তোমালোকৰ প্ৰথমটো প্ৰশ্ন হ'ল অসমীয়া লোকসাহিত্যৰ সংজ্ঞা দিয়া লোকসাহিত্যৰ স্বৰূপ নিৰ্ণয় কৰা পৰম্পৰাগত লোকবিদ্যা আৰু লোকপ্ৰজ্ঞাৰ ভেটিত লোকভাষাৰ মাধ্যমেৰে লোক জীৱনত গঢ় লৈ উঠা বাচিক কলাই মৌখিক সাহিত্য বা লোকসাহিত্য নিৰক্ষৰ নিৰক্ষৰ জনসমত মুখে মুখে ৰচিত আৰু অলিখিত ৰূপত মুখ পৰম্পৰাৰে প্ৰচলিত হৈ অহা বাবে ইয়াক সাধাৰণতে মৌখিক সাহিত্য বুলি কোৱা হয় মৌখিক সাহিত্য তথা লোকসাহিত্যৰ সম্পৰ্কে বিভিন্নজন পণ্ডিতে বিভিন্ন সংজ্ঞা দাঙি ধৰিছে তাৰে কেইটামান হ'ল বিৰেঞ্জ কুমাৰ বৰুৱাৰ মতে লোকসাহিত্য সমাজৰ উমৈহতীয়া সৃষ্টি সমাজৰ সৰ্বজৰ ভাৱ চিন্তা আৰু কল্পনাৰ মিলন তীৰ্থ সমগ্ৰ সমাজৰ আনন্দ বিনোদনৰ কলাক্ষেত্ৰ যুগ যুগ ধৰি জনসাধাৰণৰ মুখে মুখে লোকসাহিত্য চিৰন আৰু চিৰজীৱী হৈ আহিছে প্ৰফুল্ল দত্ত গোস্বামীৰ মতে এইবিলাক লোকসাহিত্য হৈছে মুখে মুখে ৰচনা কৰা আৰু মোক জীয়াই থকা পুৰণি নাম পদ মালিতা ফখৰা বচন হাতৰ সাধুকথা নবীন চন্দ্ৰ শৰ্মাৰ মতে লোকসাহিত্য হ'ল লোকজীৱনৰ যুগ যুগ সঞ্চিত জ্ঞান আৰু অভিজ্ঞতাৰ বহি প্ৰকাশ লোকসাহিত্যৰ স্বৰূপ মানুহে মনৰ ভাৱ কল্পনা সৌন্দৰ্য অনুভূতি আদি প্ৰকাশ কৰিবলৈ সুকুমাৰ কলাৰ বিভিন্ন মাধ্যম নিৰ্বাচন কৰি লয় চিত্ৰ ভাস্কৰ্যৰ দৰে সাহিত্য কৰ্মও তেনে এটি বৈশিষ্ট্য মাধ্যম লিপি আৰু আখৰ সৃষ্টিৰ বহুকাল আগৰে পৰা মানুহে মনৰ ভাৱ অনুভূতি কলাত্মক ৰূপত প্ৰকাশৰ উদ্দেশ্যে আপোন ভাষাৰ মাধ্যমেৰে মুখে মুখে গীত পথ ফকৰা যোজনা কথা কাহিনী আদি ৰচনা কৰি আহিছে এইবোৰকে মৌখিক সাহিত্য বুলি অভিহিত কৰা হয় বেটসমূহো আদিতে মৌখিক ৰূপতে সৃষ্টি হৈছিল নবীন চন্দ্ৰ শৰ্মাই মৌখিক সাহিত্য ৰূপটোক প্ৰাধান্য দিছে যদিও ইয়াৰ উপশ্ৰেণী বিভাজনে লোককাহিনী লোককাব্য ৰূপ প্ৰয়োগ কৰিছে বিৰেঞ্চ কুমাৰ বৰুৱা প্ৰহ্লাদ কুমাৰ বৰুৱা সখী শৰ্মা আদি গৱেষক পণ্ডিতে লোকসাহিত্য অভিধানটোৱে গুৰুত্ব সকা সহকাৰে গ্ৰহণ কৰিছে সখী শৰ্মাই পৰম্পৰাগত মৌখিক ৰূপটোক ইয়াৰ প্ৰধান বৈশিষ্ট্য বুলিহে উল্লেখ কৰিছে সত্যেন্দ্ৰ নাথ শৰ্মাই অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্তিত দুয়োটা দিশ সামৰি মৌখিক লোকসাহিত্য ৰূপটো গ্ৰহণ কৰিছে প্ৰফুল্ল দত্ত গোস্বামীয়ে ফল্ক লিটাৰেচাৰৰ অসমীয়া প্ৰতিশব্দৰূপে জনসাহিত্য ৰূপটোহে প্ৰাধান্য দিছে তোমালোকৰ দ্বিতীয়টো প্ৰশ্ন হ'ল বিয়া গীতত নাৰী মনৰ স্বৰূপ কেনেকৈ ফুটি উঠিছে বহলাই লিখা বিয়া গীত অসমীয়াৰ লোকসংগীতৰ এটি উল্লেখযোগ্য অংশ য'ত বিবাহ সম্পৰ্কীয় আনন্দ কষ্ট আশা আৰু অনুভৱৰ প্ৰতিফলন ঘটে এই গীতবোৰত নাৰীৰ মনৰ বিভিন্ন দিশ সুন্দৰভাৱে ফুটাই তোলা হয় বিয়া গীতত নাৰীৰ মনৰ স্বৰূপ মূলতঃ তিনিটা প্ৰধান পৰ্যায় প্ৰকাশ পায় প্ৰেম বিয়াৰ আনন্দ আৰু বিদায়ৰ বেদনা বিয়া গীতত বহু সময়ত নাৰীয়ে বিবাহৰ আগতে নিজৰ স্বপ্ন আশা স্বপ্ন আশা আৰু প্ৰেমজনিত অনুভৱ প্ৰকাশ কৰে তেওঁলোকৰ মনত থকা সপোনৰ বৰ্ণনা হ'বলগীয়া স্বামীৰ বিষয়ে কৌতুহল আৰু নতুন জীৱনৰ আৰম্ভ কৰাৰ আশাবাদীতা ফুটে উদাহৰণস্বৰূপে কিছুমান গীতত নাৰীৰ স্বপ্ন দুখ কেনেকুৱা হ'ব মোৰ স্বামী বা কি সুখ আহিব মোৰ জীৱনত বিয়া সময়ত নাৰীৰ মনত আনন্দ আৰু উৎকণ্ঠাৰ মিশ্ৰণ অনুভৱ থাকে নতুন জীৱন নতুন পৰিয়াল আৰু নতুন সম্পৰ্কৰ শুভ সূচনাৰে তেওঁলোক উৎসাহ উল্লাসিত হৈ পৰে বহু বিয়া গীতত বিয়াৰ সাজপাৰ পৰিৱেশৰ সৌন্দৰ্য আৰু সামাজিক ৰীতি নীতি প্ৰধানভাৱে স্থান পায় উদাহৰণস্বৰূপে সোণৰ গহনা পিন্ধি নতুন ঘৰলৈ যোৱা জাতীয় লাইনত নাৰীৰ মনত উচ্চ প্ৰকাশ পায় বিয়া গীতত নাৰীৰ মনৰ আটাইতকৈ গভীৰ অনুভূতি ফুটে বিদায় আৰু কণেপেটী গৃহৰ কণেপেটি পিতাগৃহৰ পৰা বিদায় দিয়া ক্ষণত পিতৃ মাতৃ ভাই ভনী আৰু পৰিয়ালৰ লগত থকা সম্পৰ্কৰ শেষ হোৱাটো নাৰীৰ বাবে অত্যন্ত সুগভীৰ আৰু বেদনাদায়ক এই সময়ত বিয়া গীতত নাৰীৰ চকুৰ পানী আত্মীয়ৰ মৰম আৰু নতুন জীৱনৰ উদ্বেগ বিশেষভাৱে প্ৰকাশ পায় উদাহৰণস্বৰূপে আই মোৰ মই যাওঁ তোমাৰ মৰম পাহিৰব নোৱাৰোঁ